এইফালে কাপোৰ মেলিবলৈ আহোঁতে দেখা পালোঁ যে জলকীয়াজোপা থল থলকৈ পকি আছে। মই ভাবিলোঁ ছিঙি লৈ যাওঁ, জিভাৰ জুতি লৈ পেটতে ভৰাই ৰাখোঁ বুলি। এইফালে মই ইয়াত ছিঙি ল'লোঁ জলকীয়াটো। আৰু এতিয়া এই ভোট জলকীয়া কোনে কোনে ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন। ভোট জলকীয়া মোৰ বহুত প্ৰিয়, সেইকাৰণে মই ইয়াত গছতো লগাই ৰাখিছোঁ। এয়া পূৰা ৰঙা ৰঙা হৈ আছে। মই এইফালে ছিঙি লৈছোঁ আৰু এয়া দেখা পাইছেনে, ছিঙি লৈছোঁ। কাৰ কাৰ প্ৰিয় আপোনালোকে সকলোৱে কমেণ্ট কৰি জনাব। আৰু এই ভোট জলকীয়া যদি আপোনালোকে দেখা পায়, আপোনালোকে খাওঁ খাওঁ লাগিছে, তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰিব, মই আপোনালোকক দিম। আৰু আপোনালোকে আহিব পাৰিব মোৰ ঘৰত, এয়া ভোট জলকীয়া লৈ যাব পাৰিব গাইছ। ধুনীয়া ধুনীয়া ভোট জলকীয়া আপোনালোকে লৈ যাবহি। আপোনালোকক দেখাই দিছোঁ এইফালে গাইছ। এয়া মোৰ কণ জলকীয়াও আছে, আপোনালোকে কণ জলকীয়াজোপা চাওক আৰু আপোনালোকে লৈ যাবও পাৰিব আহি মোৰ পৰা। এয়া পূৰা লাগি আছে কণ জলকীয়া, ফুলি আছে, পূৰা ৰঙা ৰঙা পকি আছে। আপোনালোকৰ যদি প্ৰয়োজন হয় আপোনালোকে লৈ যাব পাৰিব। এইটো এটা গাইছ দেখাই দিছোঁ আপোনালোকক। এনিবডি ইণ্টাৰেষ্টেড দেন কণ্টেক্ট মি। ছিঙি ল'লে এইফালে ৰঙা ৰঙাকৈ থল থলকৈ পকি থকা ভোট জলকীয়া। আৰু এতিয়া মই ভাত খাই জুতি লগাই লৈ খাওঁগৈ। তো আপোনালোকনো কিনো দেখাওঁ নহয়নে বাৰু। তো আজিলৈ বাই বাই।